পুনৰ সংঘটিত হৈছে এটা শোকাবহ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত সোমাই পৰিল এখন ক্ৰেতা বাহন। থিতাতে মৃত্যু হ'ল দুজন যুৱকৰ। লখিমপুৰৰ লালুকত সংঘটিত হৈছে এই শোকাবহ পথ দুৰ্ঘটনাটো। নিহত লোক দুজন আনাৰুল ইছলাম আৰু নূৰ মহম্মদ বুলি জানিব পৰা গৈছে। আনহাতে দুৰ্ঘটনাটোত আহত হৈছে আন তিনিজন লোকৰ। জানিব পৰা মতে লালুকৰ পৰা তেজপুৰ অভিমুখে গৈ আছিল দুৰ্ঘটনাগ্ৰস্ত বাহনখন। স্থানীয় লোকে গাড়ীখনৰ পৰা মৃতদেহকেইটা উদ্ধাৰ কৰাৰ লগতে আন তিনিজনকো সুকলমে উদ্ধাৰ কৰিবলৈ সক্ষম হয়। আনহাতে ঘটনাস্থলীত স্থানীয় আৰক্ষী উপস্থিত হৈ ঘটনাৰ বুজ লোৱাৰ লগতে কি কাৰণত দুৰ্ঘটনাটো সংঘটিত হ'ল তাৰ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। অসমত দিনক দিনে দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যুৰ মুখত পৰা সংখ্যা বাঢ়ি গৈছে। সেয়েহে দ্ৰুতগতিত গাড়ী মটৰ চলোৱাৰ পৰা বিৰত থাকক। শেষত ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিছোঁ, মৃত ব্যক্তি দুজনৰ বিদেহী আত্মাই যাতে চিৰশান্তি লাভ কৰে। ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক আৰু আমাৰ চেনেলটো যদি নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।